নমস্কাৰ ডিজিটেল টুবনৰ চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত স্বাগতম আৰু আজি এইটো ভিডিঅ' যথেষ্ট ইনফৰ্মেটিভ ভিডিঅ' হ'ব ষ্টুডেণ্টসকলৰ কাৰণে আৰু সেইসকল লোকৰ কাৰণে যিসকলে অনলাইনত যিকোনো ধৰণৰ জব এপ্লাই কৰে বা অনলাইনত কিবা তেওঁলোকে ডকুমেণ্টছ বনায় সেইসকল লোকৰ কাৰণে যথেষ্ট আজি এই ভিডিঅ'টো গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে প্ৰথমৰ পৰা শেষলৈকে চাব। ভিডিঅ'টোত মই আপোনালোকক দুটা টপিকৰ ওপৰত আলোচনা কৰিম আপোনালোকৰ লগত। প্ৰথমটো হৈছে যে আপোনালোকে ফটোশ্বপ ইউজ নকৰাকৈ যিকোনো এখন ফটোৰ আপোনালোকে কেনেকৈ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিব পাৰিব, আপোনালোকে বেকগ্ৰাউণ্ডত কালাৰ কেনেকৈ লগাব পাৰিব, এইটো বিষয়ে আজি আলোচনা কৰিম। লগতে আপোনালোকৰ কেতিয়াবা এনেকুৱা হয় ডকুমেণ্টছবিলাকৰ যেনে এক্সচেঞ্জ অফিচৰ ক্ষেত্ৰতে হয়, আপোনালোকৰ যিসমূহ ডকুমেণ্টছ আছে এই ডকুমেণ্টছসমূহ আপোনালোকৰ PDF-সমূহ একেলগে কম্বাইন কৰি এটা ফাইলতে আপোনালোকক বনাবলৈ কয়। তেনেকুৱা ক্ষেত্ৰত বহুতে মোক ইনষ্টাগ্ৰামত সোধে আৰু বহুতে মোক পাৰ্চনেলি মেছেজো কৰে যে আপোনাৰ কেনেকৈ বনাব পাৰি এইটো বস্তু, কেনেকৈ PDF বনাব পাৰি একেলগে কম্বাইন কৰি। গতিকে আপোনালোকক আজি অতি সহজে কোনো ধৰণৰ এপ ইনষ্টল নকৰাকৈ আপোনাৰ নিজৰ মোবাইল ফোন বা আপোনাৰ PC বা লেপটপৰ জৰিয়তে আপোনালোকে কেনেকৈ বনাব পাৰিব অনলাইনত সেইটো বিষয়ে আপোনালোকক ক'ম। লগতে আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিছোঁ, আপোনালোকে যদি এক্সচেঞ্জ অফিচৰ কাৰ্ড এতিয়ালৈকে বনোৱা নাই তেতিয়াহ'লে আমাৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে। আপোনালোকে স্ক্ৰীনত যিটো নম্বৰ পাই আছে সেই নম্বৰটোত আপোনালোকে ফোন বা মেছেজ কৰিলে হোৱাটছএপত আপোনালোকে আমাৰ পৰা এক্সচেঞ্জ অফিচৰ কাৰ্ডটো বনাব পাৰিব। আৰু লগতে অন্য ধৰণৰ যিকোনো ভোটাৰ কাৰ্ড, পেন কাৰ্ডৰ কাৰণে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে। এতিয়া আপোনালোকক প্ৰথমে দেখুৱাম যে আপোনালোকে কেনেকৈ অনলাইনত এখন ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব। প্ৰথমে আপোনালোকক দেখুৱাম যে বেকগ্ৰাউণ্ডটো কেনেকৈ আপোনালোকে ইৰেজ কৰিব। কেতিয়াবা কি হয় আপোনালোকে পাছপোৰ্ট চাইজ ফটো এখন বনাবলৈ আৰু ফটোখনত বেকগ্ৰাউণ্ডটো বহুত খেলিমেলি হৈ থাকে, তেতিয়া আপোনালোকে কেনেকৈ চেঞ্জ কৰিব দেখুৱাম। প্ৰথমে আপুনি আহিব লাগিব এটা ৱেবছাইটত যিটো নাম হৈছে remove.bg। ঠিক আছে, ৰিমুভ বেকগ্ৰাউণ্ড remove.bg বুলি মাৰিলে আপোনালোকে আহি যাব ইয়াত। তাৰপিছত ইয়াত এনেকৈ অপশ্যন এটা পাব আপলোড এন ইমেজ ৰিমুভ দ্য বেকগ্ৰাউণ্ড। আপলোড এন ইমেজ অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিখন ফটো আছে সেই ফটোখন আপোনালোকে লৈ ল'ব। এতিয়া মই ল'লোঁ এইখন ফটো, আপোনালোকে চাব পাৰে ফটোখন আপোনালোকৰ ইয়াত প্ৰথমে আপলোড হ'ব। যিটো ৱেবছাইট আছে সেই ৱেবছাইটত প্ৰথমে ফটোখন আপলোড হ'ব আৰু ৱেবছাইটটো সম্পূৰ্ণৰূপে ফ্ৰী। কিন্তু আপোনালোকে যদি ফটোখন ফুল HD ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মেম্বাৰশ্বিপ ল'ব লাগিব। ঠিক আছে, এতিয়া আপোনালোকে চালে মই ফটোখনৰ ইয়াত দি দিলোঁ। অৰিজিনেল ফটোখন যদি চাওঁ এনেকুৱা, আৰু যেতিয়া বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি দিলোঁ পাৰফেক্টলি আপোনালোকে চাব পাৰে বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ গ'ল। কিন্তু আপোনালোকেতো এনেকৈ PNG ফটো এখন কেতিয়াও আপলোড কৰিব নোৱাৰে। এতিয়া আপোনালোকে চেঞ্জ কেনেকৈ কৰিব, তাৰ কাৰণে ইয়াত যোনটো এডিট অপশ্যন আছে এডিট অপশ্যনটোত ক্লিক কৰি আপোনালোকে চিম্পলি ইয়াত যোনটো আপোনাৰ দুটা অপশ্যন পাব, এটা হৈছে ফটো আৰু এটা হৈছে আপোনাৰ কালাৰ। আপুনি ফটো অপশ্যনটো ক্লিক কৰিলে আপুনি ফটো ইয়াত দিব পাৰিব আপলোড এণ্ড বেকগ্ৰাউণ্ড অপশ্যনটো ক্লিক কৰি। কিন্তু আপোনালোকক মই সেইটো নেদেখুৱাওঁ। ইয়াত আপুনি কালাৰ অপশ্যনটো ক্লিক কৰিব আৰু আমি যিহেতু জানো যে পাছপোৰ্ট চাইজ ফটো সদায় এটা কালাৰ আমি ইউজ কৰোঁ, সেইটো হৈছে ব্লু কালাৰ। সেই ব্লু কালাৰটো আপোনালোকে এনেকৈ ইউজ কৰিব। তাৰপৰা চিম্পলি আপুনি ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিলে আপোনাৰ যিখন ফটো আছে সেই ফটোখন ডাউনলোড ইমেজত ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড হৈ যাব। ঠিক আছে, এনেকৈ আপোনালোকে অতি সহজে আপোনাৰ ফটো এখন ডাউনলোড কৰিব পাৰিব। অনলাইনত আপোনালোকে আনি বেকগ্ৰাউণ্ড চেঞ্জ কৰি ধুনীয়াকৈ আপোনালোকে এখন ফটো ডাউনলোড কৰি যিকোনো ক্ষেত্ৰত আপোনালোকে ইউজো কৰিব পাৰিব। এতিয়া আপোনালোকক দেখুৱাম যে আপোনালোকে PDF কেনেকৈ কম্বাইন কৰিব। তাৰ কাৰণে আপুনি যাব লাগিব এটা ৱেবছাইটৰ যিটো নাম হৈছে আপোনাৰ smallpdf.com। এই ৱেবছাইটটোত যোৱাৰ লগে লগে আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব small PDF বুলি। ইয়াত আপোনাৰ ওলাই থাকিব চুজ ফাইলছ বুলি ওলাব। ইয়াত আপুনি চিম্পলি ক্লিক কৰিব। লগে লগে আপোনাৰ যিসমূহ ডকুমেণ্টছ আছে সেই ডকুমেণ্টছসমূহ ইয়াত আপোনাৰ ছাবমিট কৰিবলৈ ক'ব। আপুনি যিসমূহ ডকুমেণ্টছ বা আপোনাৰ যিসমূহ ফটো আছে যিসমূহ আপুনি PDF-ত বনাব পাৰে বা PDF-ৰ নিচিনাকৈ আপোনালোকে বনাই ইয়াত কম্বাইন কৰিব বিচাৰে, আপুনি চিম্পলি সেই ফটোকেইখন আপুনি ইয়াত লৈ ল'লে হয়। এতিয়া মই আপোনাক দেখুৱাম কেইখনমান ফটো লৈ। এতিয়া ফটোকেইখন মই চিলেক্ট কৰি ল'লোঁ, আপোনাক মই ব্লাৰ কৰি দিছোঁ। এইটো অ'পেন অপশ্যনটো ক্লিক কৰি দিব। তাৰপৰা আপোনাৰ যিকেইখন ফটো আছে প্ৰথমে ইয়াত আপলোড হ'ব আটাইকেইখন ফটো। আপোনালোকে যিমান ফটো ইয়াত আপলোড কৰিব বিচাৰে আপলোড কৰি ল'ব পাৰিব। তাৰপৰা আপোনাৰ যিখন ফটো আছে JPG হওক বা JPEG হওক সেই ফটোখন ইয়াত আপলোড কৰি দিয়াৰ লগে লগে ফটোখন অট'মেটিকলি PDF-লৈ কনভাৰ্ট হৈ যাব আৰু PDF-লৈ কনভাৰ্ট হৈ আটাইকেইখন ফটো এটা ফাইলত সোমাই যাব। ঠিক আছে, আপুনি চাব পাৰে এতিয়া এই যোনডাল ওপৰৰ আঁচ গৈ আছে এইডাল আপোনাৰ এইটো বুজায় যে আপোনাৰ ফটোখন ইয়াত আপলোড হৈ আছে। আপলোড হৈ যোৱাৰ পাছত আপুনি ইয়াত দুটা অপশ্যন পাব, এটা হৈছে মাৰ্জ পেজেছ আৰু এটা হৈছে মাৰ্জ ফাইল। আমি এতিয়া মাৰ্জ ফাইল কৰিব বিচাৰোঁ, সেইকাৰণে মাৰ্জ ফাইল অপশ্যনটো ক্লিক কৰিব। আপুনি মাৰ্জ পেজেছ কৰিলে আপুনি ইয়াত ভাৰ্জনটো ল'ব লাগিব। এতিয়া মাৰ্জ ফাইলৰ অপশ্যনটো ক্লিক কৰি চুজ অপশ্যনত আমি ক্লিক কৰিম। চুজ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিসমূহ ফাইল আছে চাব পাৰে এইখন ফটো লৈছিলোঁ আৰু গোটেইকেইখন ফটো এতিয়া PDF-ত কনভাৰ্ট হৈ গ'ল। আমি মাৰ্জ PDF অপশ্যনটো ক্লিক কৰিম আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ যিসমূহ ফটো আছে সেই ফটোসমূহ PDF-লৈ কনভাৰ্ট হৈ একেটা ফাইলত আপোনাৰ ফটোকেইখন সোমাই যাব। যেনেকৈ আপোনালোকে কেতিয়াবা চাৰ্টিফিকেটসমূহ দিবলগীয়া হয় তেনেকুৱা ক্ষেত্ৰতো আপোনালোকে সকলোবিলাক চাৰ্টিফিকেট এনেকৈ আনি ল'ব। তাৰপৰা আপুনি যদি PDF-টো কম্প্ৰেছ কৰিব বিচাৰে কম্প্ৰেছো কৰিব পাৰিব আৰু আপুনি যদি কম্প্ৰেছ কৰিব নিবিচাৰে ইয়াত যিকোনো ধৰণৰ কাম আপুনি কৰিব পাৰে। PDF-টো ৱৰ্ডলৈও ট্ৰান্সফাৰ কৰিব পাৰে বা PDF-টো এডিটো কৰিব পাৰে, কম্প্ৰেছো কৰিব পাৰে PDF-টো। তাৰপৰা ইয়াত আছে ডাউনলোড অপশ্যন। ডাউনলোড অপশ্যনত ক্লিক কৰি দিলে কোনো ধৰণৰ আপুনি পইচা দিব নালাগে। আপোনাৰ চিম্পলি আপোনাৰ যিটো PDF আছে সেই PDF-টো ইয়াত ডাউনলোড হৈ যাব। গতিকে আপোনালোকে এনেকৈ অতি সহজে আপোনালোকে যিকোনো ধৰণৰ আপোনালোকৰ PDF আপুনি কম্বাইন কৰা হওক বা আপোনাৰ ধৰি লওক
ফটো আপুনি বেকগ্ৰাউণ্ড ৰিমুভ কৰা হওক সকলোবিলাক আপুনি ইয়াত কাম এনেকৈ ধৰণে অতি সহজে অনলাইনতে কোনো ধৰণৰ এপ ইউজ নকৰাকৈ আপুনি ইউজ কৰিব পাৰে কাৰণ কেতিয়াবা কি হয় আপোনাৰ মোবাইলত অযথা আপুনি এপ এটা ইনষ্টল কৰি ল'বলগীয়া হয় কাৰণ আপোনালোকেতো সদায় এইবিলাক কাম নকৰে কেতিয়াবা আপোনাৰ ধৰি লওক এক্সামৰ সময়ত বা কিবা এটা জব এপ্লাই কৰাৰ সময়ত বা চাৰ্টিফিকেটখন ওলোৱাৰ সময়ত আপোনালোকৰ এইবিলাক বস্তু প্ৰয়োজন হয় তাৰ কাৰণে আপুনি মোবাইলৰ ষ্ট'ৰেজ বহুৱাতকৈ অনলাইনত আপোনালোকে গুগলত গৈ ধুনীয়াকৈ এই দুটা ৱেবছাইটত আপুনি প্ৰয়োজনীয় কামসমূহ কৰি ল'ব পাৰে গতিকে আপোনালোকক এনেকুৱা ৰিলেটেড আৰু যদি ভিডিঅ' লাগে আপোনাৰ যদি কিবা কুৱেৰি আছে তেতিয়াহ'লে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব সেইটো টপিকৰ ওপৰত মই নিশ্চয় ভিডিঅ' বনাম যদি এইটো ভিডিঅ' ভাল লাগিল আপোনাৰ ভিডিঅ'টো লাইক কৰিব আপোনাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগতে নতুন ভিডিঅ' আহিলৈ ধন্যবাদ